হয় সুনীত ভূঞা এই মুহূৰ্তত মই উপস্থিত আছোঁ চিৰাং জিলাৰ ৰুণিকাথাৰ যি বাজবাৰী গাঁৱত যিখন গাঁৱত কিছু সময় আগতে বি পি এফৰ প্ৰাৰ্থী তথা প্ৰাক্তন বি টি চিৰ উপ মুখ্য কাৰ্যবাহী সদস্য খাম্পা বৰগাড়ীয়ে তেখেতে নিজে ভোটদান সম্পন্ন কৰিলে আৰু মই আজিৰ দিনটোত তেখেতৰ পৰা মানে পোনপটীয়াকৈ প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ যে খুব এটা তোমালোক যুদ্ধ হ'ব খাম্পা বৰগয়াৰী আৰু জয়ন্তৰ মাজত বুলি ব্যাপক চৰ্চা হৈছে কি ধৰণে আজি নিজক ভোটদান কৰাৰ পিছত কি ধৰণে আশা ব্যক্তি মই বি পি এফৰ প্ৰাৰ্থী হৈ নিজকে ভোটদান কৰি পেলাই ইউনিক এক্সপিৰিয়েঞ্চ পাইছোঁ মানে জীৱনত তেনেকুৱা এক্সপিৰিয়েঞ্চ নাছিলে এতিয়া আপুনি চাওক প্ৰত্যেক ভোটকেন্দ্ৰত যদি আপুনি যায় আৰু সুধে তেতিয়াহ'লে গম পাব এইটি পাৰ্চেণ্ট নাংগলত এইট্টি পাৰ্চেণ্ট মানুহে আজি বি পি এফৰ প্ৰতি আস্থা আহিছে আৰু যোৱাবাৰ দুহেজাৰ বিছ চনত যেনেকৈ পৰিৱৰ্তনৰ নাম কৈ পেলাই আৰু বি টি আৰ চুক্তিটো ডাঙৰ এটা চুক্তি কৈ পেলাই মিঠা মিঠা কথা কৈ পেলাই আৰু মিছা প্ৰতিশ্ৰুতি দি পেলাই ৰাইজক প্ৰতাৰণা কৰিলে এইটো আজি উপলব্ধি কৰি পেলাই সমূহ ৰাইজে ৰেচপেক্টিভ অফ কাষ্ট ক্ৰিয়েট ৰিলিজন দলে বলে নাংগলক ভোট দিবৰ কাৰণে আগুৱাই আহিছে এইখন মোৰ গাঁৱৰ ভোটকেন্দ্ৰ মই ইয়াতে ভোট দিলোঁ ইয়াতে এইটি টুৱেণ্টি এইটি পাৰ্চেণ্ট নংগ'ল টুৱেণ্টি পাৰ্চেণ্ট বেলেগ বেলেগ দলত এই কিছু সময় আগতে জয়ন্ত বসুমাতেৰে ভোটদান কৰাৰ পিছত দাবী কৰিছে যে তেখেতে প্ৰায় তিনি লাখ ভোটৰ ব্যৱধানত বিজয়ী হ'ব আৰু তেখেতৰ ওচৰত প্ৰতিদ্বন্দ্বী কোনেও নাই এই সন্দৰ্ভত আপোনাৰ মতামত প্ৰতিদ্বন্দ্বিতো নায়েই বি পি এফৰ কাৰণে ইউ পি পি এল এইবাৰ ইছ্যু নহয় লাষ্ট ৰিজৰ্ট তেখেতসকলে কি কৰিব বিচাৰিছিল পইচা বিলাই বিলাই কিনিব বিচাৰিছিল কিন্তু ৰাইজে জানেই আমিতো কৈছোঁ যে তেখেতসকলে যি পইচা বিলাইছে সিহঁতৰ পকেটৰ পইচা নহয় সিহঁতে ধান বেচাই পেলাই পাঠা বেচাই পেলাই চচা বেচাই পেলাই কমোৱা পইচা নহয় চাকৰি কৰি কৰি পেলাই বেতন পোৱা পইচা নহয় এইটো বি টি চিৰ পইচা কাৰেপটেড মানে এই ৰাইজৰে পইচা আছিল গতিকে সেই পইচাটো বিলাব চেষ্টা চলাইছে কিমানজন মানে ডিটেক্টেড হ'ল প্ৰশাসনে যদি ভাল একশ্যন ল'লেহেঁতেন বহুত জনক মানে জেলত প্ৰেৰণ কৰিব পাৰিলে হয় কিন্তু প্ৰশাসনে সেইটো লোৱা নাই তথাপি আমাৰ ল'ৰাবিলাকে য'তে ত'তে তেখেতসকলক ডিটেক্ট কৰিছে আৰু প্ৰশাসনক গঠাই দিছে মই এটা প্ৰশ্ন আপোনাৰ কোকৰাঝাৰ লোকসভা সমষ্টিত বিজেপিৰ কেন্দ্ৰীয় সভাপতিৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী বিভিন্ন মন্ত্ৰী মন্ত্ৰী বিধায়কে একদম লাগি পৰিছিলে বহুত হেলিকপ্তাৰ কৰিলে ইমান প্ৰচাৰৰ পিছত কিন্তু আপোনালোকৰ কিন্তু বিশেষ প্ৰচাৰ আমি দেখিবলৈ পোৱা নাই ত' এই আপোনালোকে কাম নাই মোৰ ঘৰৰ ওচৰতে তিনিটা হেলিকপ্তাৰ পাৰ্কিং কৰে আৰু ৰাতিপুৱালৈ উৰি যায় আমাৰ কোকৰাঝাৰ হেৰি কেইবাত বহু ৰতি মহাৰটী আহিছে চিফ মিনিষ্টাৰৰ পৰা আৰম্ভ কৰি কিন্তু বি টি চিৰ সমস্যাবিলাক বি টি চি বাকীহে জানে সেই সমস্যাৰ ওপৰত বি টি চিৰ যি জাতীয় সমস্যাবোৰ আছে বাহিৰৰ মানুহে কেনেকৈ জানিব ইয়াত সৰু সৰু গৰীব দুখীয়াৰ পলিটিক্স ইয়াত গতিকে সেই পলিটিক্স বি টি চি বাকী সেৱা কৰা বি টি চিৰ উন্নয়ন কৰা বি টি চিৰ যি কৰিব লাগে সেইটো হ'ল বি টি চি বাকীৰ দায়িত্ব আৰু অধিকাৰো হয় ৰাজনৈতিক অধিকাৰ ৰাজনৈতিক দায়িত্বটো বি টি চি বাকীৰ বি পি এফ হ'ল বি টি চি বাকীৰ দল গতিকে বাহিৰৰ পৰা কোনোবা গুজৰাটৰ পৰা অহা নেতাৰ কথা দি ইয়াত ৰাজনীতি নচলে